হয় এঞ্জেলা, আজি ধন আৰু ঐশ্বৰ্যৰ অধিষ্ঠিত দেৱী লক্ষ্মী মাক সকলোৱে পূজা আৰাধনা কৰাৰ বাবে আহি পেলাই উপস্থিত হৈছেহি আৰু যথেষ্ট ভক্তৰ এই সময়ত ভিৰ দেখিবলৈ পোৱা গৈছে। মই বৰ্তমান উপস্থিত আছোঁ বেলতলাৰ যি ঐতিহাসিক লক্ষ্মী মন্দিৰ, সেই ঐতিহাসিক লক্ষ্মী মন্দিৰত। আৰু এই সময়ত যদি আপোনালোকক মোৰ সতীৰ্থ যদি হৰিবৰুৱে আপোনালোকক সমগ্ৰ দৃশ্যটো দেখুৱায়, আপোনালোকে দেখিছে যে ইয়াত যথেষ্টসকল ভক্ত আহিছে। ভক্ত আহি পেলাই ভিন্ন ধৰণৰ লক্ষ্মী মাক পূজা অৰ্চনা কৰাৰ বাবে তেওঁলোকে বিভিন্ন ধৰণৰ বন্দনাৰে মুখৰিত হৈছে এতিয়া মন্দিৰৰ চৌপাশ। লগতে এনেদৰে চাকি বন্তি ধূপ ধূনা জ্বলাই পেলাই তেওঁলোকে পূজা কৰা দেখিবলৈ পোৱা গৈছে, যাতে অসয়া অপিতৃ সকলো নাশ হৈ ধন টকা পইচাৰে তেওঁলোকৰ নিজৰ নিজৰ ঘৰখন ভৰি পৰে। এনেধৰণৰ বিভিন্ন ধৰণৰ তেওঁলোকে মনৰ কামনা লৈ পেলাই এনেদৰে লক্ষ্মী মন্দিৰলৈ অহা দেখিবলৈ পোৱা গৈছে। আৰু এই সময়ত আমি আপোনালোকক সমগ্ৰ পৰিৱেশটো দেখুৱাইছোঁ, যথেষ্ট ভক্তৰ ভিৰ হোৱা দেখিবলৈ পোৱা গৈছে। আৰু কিছু সময়ৰ পিছতে অৰ্থাৎ 7:42 লক্ষী পূজাৰ যি মূল কাৰ্যসূচী, সেই মূল কাৰ্যসূচীভাগ আৰম্ভ হ'ব। আৰু ইতিমধ্যে পূজাৰীসকলো ব্যস্ত হৈ আছে বিভিন্ন ধৰণৰ যিসমূহ ৰীতি নীতি, সেই নীতি নিয়মসমূহ পালন কৰাৰ কাৰণে। আৰু মই এই মুহূৰ্তত অকণমান কথা পাতিবলৈ চেষ্টা কৰিম। অকণমান যদি আজি আমি লক্ষ্মীমাক বন্দনাৰে আজিৰ এই কাৰ্যসূচীটো আৰম্ভ কৰিব পাৰোঁ, অকণমান লক্ষ্মীমাৰ বন্দনা। ওম শ্রী মহালক্ষ্মী দেব ওম শান্তাকারং ভুজগসনং পদ্মনাভং সুরেশং বিশ্বধারং গগন সদৃশং মেঘ বর্ণং শুভঙ্গম লক্ষ্মীকান্ত কমল নয়নং যোগীভি ধন্যগম বন্দে বিষ্ণু ভব ভয়হরি কস্মৈ কণার্থ মা জগত জননী লক্ষ্মী দেবী তোমার শিশনত ভক্ত জানুবাদ আদি প্রণাম জানার পিছত আপনার এই আশীষ বিচারি ভক্তগণে ইয়াত উপস্থিত হয়েছে। ভক্তগণক আশীষ প্রদান করে সমগ্র জগতর লগতে অসমবাসীক যাতে শান্তি প্রিয় করে রাখে মার চরণত তাকে প্রণাম জানাইছো। মূল পূজা ভাগ কে বজার পর আরম্ভ হব? পূজা আমার এনে হেরি পূর্ণিমা আপনার 7:42 হব, গতি 8টার মার শ্রীচরণত পূজা আরম্ভ করা হব। ইতিমধ্যে ৰাতিপুৱাই আমাৰ শোভাযাত্ৰা আৰম্ভ হৈছে, শোভাযাত্ৰাৰ পিছৰ পৰা কমপ্লিট কাৰ্যসূচী চলি আছে। দুপৰীয়া আয়তী নাম হৈ গৈছে, এতিয়া আকৌ ৰাতি ছোৱালী নাগাৰা নাম আছে, তাৰপিছত আমাৰ পূজাখিনি ৰাতি ঠিক 12:30 হৈ যাব। এয়াই হৈছে বিভিন্ন ধৰণৰ তেওঁলোকে বন্যাধ্য কাৰ্যসূচী লৈছে। আৰু বিভিন্ন ধৰণৰ কাৰ্যসূচী এনেদৰে লৈ পেলাই তেওঁলোকে লক্ষ্মীমাক যাতে পূজা অৰ্চনা কৰিব পাৰে বা লক্ষ্মীমাক বিভিন্ন ধৰণৰ বন্দনাৰে এনেদৰে মুখৰিত হৈ পৰিছে বৰ্তমান সময়ত এই লক্ষ্মী মন্দিৰ, যি বেলতলাস্থিত লক্ষ্মী মন্দিৰৰ চৌপাশ। মই অকণমান যিসকল ভক্ত আহিছে ভক্তৰ লগতো কথা পতাৰ কাৰণে চেষ্টা কৰিম। বাইদেউ, আপুনি ক'ৰ পৰা আহিছে? প্ৰতি বছৰে আহে এইভাগ পূজালৈ। আজি ভিন্ন ধৰণৰ বন্দনাৰে ইয়াত এতিয়া মুখৰিত হৈ আছে ইয়াৰ সমগ্ৰ পৰিৱেশটো। আজি মাৰ ওচৰত কি কামনা কৰিছে? মাৰ ওচৰত কি কামনা কৰিছে? কি কাম কৰিব, ভালেই চাৰে, পৰিবাৰ ভাল থাকে। সকলোৰে এটাই আশা যে সমাজখন শান্তি আৰু সুখ সম্প্ৰীতিৰে ভৰি পৰে, যাতে নিজৰ পৰিয়ালটো যাতে সুখে সম্প্ৰীতিৰে থাকিব পাৰে। সকলোৱে এনেধৰণৰ কিছু মনৰ কামনা লৈ পেলাই, আশীষ লৈ পেলাই এনেদৰেই মা লক্ষ্মীৰ ওচৰত তেওঁলোকে আশীষ ল'বৰ কাৰণে আহিছে। আৰু আমি সকলোৱে জানো গাঁৱৰ যিটো পৰিৱেশ, সেই গাঁৱৰ পৰিৱেশটো এটা সুকীয়া হয়। ধানৰ ভঁৰালৰ কথাই কওক, গৰুৰ গোহালিৰ কথাই কওক, ছাগলীৰ গঁৰালৰ কথাই কওক, পাৰৰ গঁৰালৰ কথাই কওক, হাঁহৰ গঁৰালৰ কথাই কওক, সকলোতেই সকলোৱে চাকি জ্বলাই পেলাই গাঁৱৰ পৰিৱেশটো এটা বেলেগ ধৰণৰ সুকীয়া এটা পৰিৱেশ হয়। আৰু যিহেতু কালিলৈ কাতি বিহু, আৰু কাতি বিহুৰ আজিৰ যি উৰুকা, এই উৰুকাৰ দিনটোত লক্ষ্মীমাক এনেদৰে সকলো পূজা কৰি লক্ষ্মী পূজাৰ দিনটোত এনেদৰে সকলো ভক্ত ওলাই অহা দেখিবলৈ পোৱা গৈছে। আৰু সকলোৱে ভিন্ন ধৰণৰ মনত কামনা লৈ পেলাই এনেদৰে ওলাই আহিছে। আৰু অলপ সময়ৰ পাছতেই, কিছু সময়ৰ পাছতেই ইয়াত নেগেৰা নাম হ'ব, দিহানাম হ'ব, বিভিন্ন ধৰণৰ বন্দনাৰে মুখৰিত হ'ব চৌপাশ। আৰু এই সময়ত আমি আপোনালোকক সমগ্ৰ পৰিৱেশটো দেখুৱাইছোঁ, এটা সুন্দৰ পৰিৱেশে বিৰাজ কৰিছে বৰ্তমান সময়ত ইয়াৰ পৰিৱেশটো। আৰু যথেষ্ট সংখ্যক ভক্ত আছে, মই অকণমান কথা পাতিবলৈ চেষ্টা কৰিম। দাদা, ক'ৰ পৰা আহিছে? আমি ইয়াৰে বেলতলা। প্ৰত্যেক বছৰে হয়, আমি মানে আহোঁ আৰু চবৰে যাতে ভগৱানে আশীৰ্বাদ ল'বৰ কাৰণে আহোঁ, সমগ্ৰ ৰাইজৰ ভাল হওক বুলি পেলাই আমি আহিয়ে থাকোঁ প্ৰত্যেক বছৰে। এয়াই হৈছে ৰাইজৰ মনৰ কথা। ইতিমধ্যে তেওঁলোকে কৈছে যে ভগৱানে যাতে, মা লক্ষ্মীয়ে যাতে সকলোৰে মনোবাঞ্ছা পূৰ্ণ কৰে, সকলোৰে যাতে মনৰ কামনা পূৰ্ণ কৰে, সুখ শান্তি যাতে বিয়পে, ধন ঐশ্বৰ্যৰে যাতে তেওঁলোকৰ ঘৰখন ভৰি পৰে, এনেধৰণৰ ভিন্ন আশীষ মনৰ কামনা লৈ পেলাই তেওঁলোক অহা দেখিবলৈ পোৱা যায়। আৰু সকলোৱে আপোনালোকে দেখিছে কি এক আধ্যাত্মিক পৰিৱেশে বৰ্তমান সময়ত বিৰাজ কৰিছে এই লক্ষ্মী মন্দিৰত। মই আৰু অকল ভক্তৰ লগত কথা পাতিবলৈ চেষ্টা কৰিম। বাইদেউ, ক'ৰ পৰা আহিছে? হিন্দী। কাহাঁ চে আ ৰা হে? মই তো ইহি 5 মিনিট ইয়াত জব।
এয়াই হৈছে ভক্তসকলৰ মনৰ কথা তেওঁলোক বিভিন্ন ধৰণৰ ধৰ্মৰ লোক বা বিভিন্ন ধৰণৰ ভাষিক লোক ইয়াত আহি পেলাই উপস্থিত হৈছে আৰু এনেদৰে তেওঁলোকে মা লক্ষ্মীৰ ওচৰত আশীষ লৈছে আৰু আপোনালোকক দেখুৱাইছোঁ যে পূজাৰীসকলেও ইয়াত যিসকল আছে পূজাৰী সেই পূজাৰীসকলেও সকলোকে তেওঁলোকক বিভিন্ন ধৰণৰ নিৰ্মালীৰ কথাই কওক সকলো দি পেলাই তেওঁলোকক সম্পৰ্ক আমি ধন্যবাদ জনাইছোঁ আপোনাক আপুনি বেলতলা লক্ষ্মী মন্দিৰৰ পৰা এই পৰিৱেশটো আমাক দেখুৱাইছে এনেধৰণে অগণন ভক্তৰ সমাগম এই সময়খিনিত ধন ঐশ্বৰ্যৰ অধিষ্ঠাত্ৰী দেৱীগৰাকীক পূজা কৰিবলৈ সকলোৱে আৰম্ভ কৰিছে এনেধৰণে আমি দেখুৱাইছোঁ আধ্যাত্মিক এটা পৰিৱেশ আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ